নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে সুপাৰ প্ৰাইম 18 ষ্টুডিঅ'ত মই গীতাশ্ৰী প্ৰথমটো খবৰ তিনিচুকীয়াৰ পৰা ব্ৰেকিং নিউজ তিনিচুকীয়াৰ মিছন পাৰাত এক বিধ্বংসী অগ্নিকাণ্ড জ্বলি ভস্মীভূত হৈছে প্ৰায় 10 আৰু অধিক বাসগৃহ বিস্ফোৰিত হৈছে গ্যাস সিলিন্ডাৰ যাৰ পৰিপ্ৰেক্ষিতত মুহূৰ্ততে অধিক ভয়াবহ ৰূপ ললে জুই কুৰাই গ্যাস সিলিন্ডাৰৰ বিস্ফোৰণৰ পিছতে অধিক পৰিস্থিতি ভয়ানক হৈ পৰে সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক অগ্নি নিৰ্বাপক বাহিনীৰ দ্বাৰা জুই নিৰ্বাপনৰ চেষ্টা কৰা হৈছে বিধ্বংসী জুই দেখি আতংকিত হৈ পৰিল অঞ্চলবাসী মুহূৰ্ততে এই দৃশ্য আপোনালোকক দেখুৱাইছে এই মুহূৰ্তত এক্সক্লুচিভ কিছু ভিজুৱেলছ আমাৰ হাতত আহি পৰিছেহি তিনিচুকীয়াৰ মিছন পাৰা য'ত বিধ্বংসী অগ্নিকাণ্ড জুইৰ সূত্ৰপাত কেনেকৈ হৈছে সেয়া এই মুহূৰ্তলৈকে স্পষ্ট হোৱা নাই যদিও এই গোটেই অগ্নিকাণ্ডত 10ৰো অধিক বাসগৃহ সম্পূৰ্ণৰূপে জ্বলি ভস্মীভূত হৈছে বিস্ফোৰিত হৈছে গ্যাস সিলিন্ডাৰ যাৰ পৰিপ্ৰেক্ষিতত পৰিস্থিতিয়ে মুহূৰ্ততে অধিক ভয়াবহ ৰূপ লয় সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক অগ্নি নিৰ্বাপক বাহিনীৰ দ্বাৰা এতিয়া জুই নিৰ্বাপনৰ অহৰহ চেষ্টা চলিছে বিধ্বংসী জুই দেখি আতংকিত অঞ্চলবাসী তাৰ ঘৰতে জুই লাগিলে জুই লাগি সব ঘৰ ধৰি কিমান মান ঘৰ আছে বাৰু ইয়াত হেতৰ ভাড়া ঘৰ আছে 30টা মান ইয়াত আছে 4টা 5টা আৰু হেতু ঘৰ আছে 4টা 5টা মানে 30টাৰ ওপৰতে ঘৰ অধিক 30টাৰ ওপৰতে 40টা হৈ যাব গোটেই 40টা হৈ যাব না একো বস্তু বচাব নাই সব হে হৈছে নেকি সিলিন্ডাৰ 5টা হা 7টা সিলিন্ডাৰ ব্লাষ্ট হৈছে 7টা সিলিন্ডাৰ বিস্ফোৰণ হোৱা বুলি কৈছে আৰু লগতে প্ৰায় 40টা মান ঘৰ তাত আছিল কম বেছি পৰিমাণে গোটেই ঘৰসমূহ জ্বলি চাৰখাৰ হৈছে 40টা মান ঘৰৰ ক্ষয়ক্ষতিৰ পৰিমাণ যথেষ্ট সৌভাগ্যক্ৰমে কোনো লোক হতাহত হোৱা নাই প্ৰায় 5টাৰ পৰা 7টাকৈ চিলিণ্ডাৰ বিস্ফোৰণৰ ফলতে যথেষ্ট ভয়ানক হৈ পৰে পৰিস্থিতি মুহূৰ্তত পঞ্চুকীয়া সংযুক্ত হৈছে আমাৰ তিনিচুকীয়াৰ সাংবাদিক উপাসনা বৰুৱা গোস্বামীৰ সৈতে উপাসনা তাত দেখা গৈছে যথেষ্ট ভয়ানক কিছু দৃশ্যাংশ নিশাৰ মাত্ৰ কিছু সময় পূৰ্বৰ এই দৃশ্য যথেষ্ট ভয়াবহ হৈ পৰা এটা পৰিস্থিতি গীতাশ্ৰী নিশ্চয়কৈ যেহেতু ক'বলৈ গৈ এক ভয়ংকৰ পৰিৱেশ ইতিমধ্যে সৃষ্টি হৈছে তিনিচুকীয়া যেহেতু নিশাৰ ভাগত আচলতে এনেদৰে জুই লাগিছিলে তিনিচুকীয়াৰ বৰপথাৰৰ মিছন পাৰাত আৰু তাৰপিছত দেখা যায় ৰাইজৰ মাজতে হোৱা দোৱা লাগি গীতাশ্ৰী প্ৰায় 7টাকৈ চিলিণ্ডাৰ ইতিমধ্যে বিস্ফোৰণ হয় তাৰ লগতে প্ৰথমতে 10টাকৈ ঘৰ জানিব পৰা গৈছে কিন্তু আৰক্ষীৰ সৈতে যদি কথা পাতিছিলোঁ আৰক্ষীয়ে এটা কথা জনাইছে যে এতিয়া বৰ্তমানলৈকে প্ৰায় 30টাৰো অধিক ঘৰ প্ৰায় 40টা বুলি ক'ব পাৰি ভস্মীভূত হৈছে আৰু কোনো লোকৰ যদিও গীতাশ্ৰী ইতিমধ্যে হতাহত হোৱা নাই কিন্তু সময়মতে অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী আহি উপস্থিত হৈছে আৰু জুই নিৰ্বাপন কৰিবলৈ স্থানীয় ৰাইজৰ সহযোগত তেওঁলোকে চেষ্টা কৰিছে আৰু অগ্নি নিৰ্বাপন কৰাৰ পিছত দেখা গৈছে গীতাশ্ৰী এতিয়া সকলোৰে যি ঘৰত আচলতে বস্তু বাহানি আছে তেওঁলোকে যদি ওলাব পৰা নাই তাৰ পৰা তাত বাবে দেখা গৈছে বহুতো ঘৰ যি সামগ্ৰী আছিলে যি অগ্নিকাণ্ডৰ বাবে ধ্বংস হৈ গৈছে গীতাশ্ৰী কিন্তু কেইবা লাখ টকাৰ আচলতে সামগ্ৰী ইতিমধ্যে জ্বলি পৰি চাৰখাৰ হৈ গৈছে লোক দিশহাৰা হৈ গৈছে গীতাশ্ৰী ঘৰ সম্পূৰ্ণৰূপে নিৰ্বাপনৰ বাবে ভালে কিছু সময়ৰ প্ৰয়োজন হ'ব নিশ্চয়কৈ গীতাশ্ৰী যিহেতু প্ৰায় 3 ঘণ্টা হৈ গৈছে এতিয়ালৈকে যেহেতু জুই কমাৰ পিছতো তেওঁলোকে বস্তু বাহানি যিখিনি বাচিছে আচলতে ঘৰত সেয়া ওলাবলৈ যত্ন কৰি আছে কিন্তু আৰু যে কিমান ঘৰ আচলতে ভস্মীভূত হৈছে গীতাশ্ৰী এতিয়ালৈকে জানিব পৰা যোৱা নাই আৰু অগ্নিকাণ্ড আচলতে কিহৰ কাৰণে সংঘটিত হৈছে সেয়া জানিব পৰা যোৱা নাই আৰু যথেষ্ট কিছু শিহৰণকাৰী দৃশ্যাংশ তাত দেখা গৈছে এপদ সামগ্ৰী বচাবলৈ চেষ্টা কৰিছে কিন্তু সেই জুইৰ পৰা এপদো সামগ্ৰী উদ্ধাৰ কৰিবলৈ পৰা নাই এইসকল লোকে সৌভাগ্যক্ৰমে কোনো লোকৰ কোনো ক্ষয়ক্ষতি হোৱা নাই কোনো লোকৰ হানি বিঘিনি ঘটা নাই কোনোজন হতাহত হোৱা নাই কিন্তু ইয়াত প্ৰায় 30-40টা মান ঘৰ সম্পূৰ্ণৰূপে এই ধৰণে জ্বলি চাৰখাৰ হৈছে এটা বৃহৎ এলেকা এটা উপাসনা বিদায় লৈছো আপোনাৰ পৰা ধন্যবাদ এয়া ভয়ানক এটা পৰিস্থিতি তিনিচুকীয়াৰ মিছন পাৰা ইপিনে হাউলিৰ গলিয়াতো বিধ্বংসী অগ্নিকাণ্ড অগ্নিদগ্ধ হৈ এটি 3 বছৰীয়া কণমানি শিশুৰ মৃত্যু ঘটিছে মৃত 3 বছৰীয়া শিশুটি ৰেজাল্ট কৰি শুই থকা অৱস্থাতে অগ্নিদগ্ধ হৈ শিশুটিৰ মৃত্যু ঘটে হাউলি আৰক্ষী উদ্ধাৰ কৰিছে শিশুটিৰ মৃতদেহ সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে দুটাকৈ বাসগৃহ ভস্মীভূত হৈছে প্ৰায় 5 লাখ টকাৰ সম্পত্তি অগ্নিদগ্ধ হৈ শিশুৰ মৃত্যুৰ পিছতে এতিয়া হাহাকাৰ এটা পৰিৱেশ 12:30 গলিয়া গাঁৱত ৰফিক ইছলামৰ ঘৰত জুই লাগি আপোনাৰ ঘৰত ভাত বনাই আছিল গেছটো ব্ৰাষ্ট হৈ জুই লাগিল লগতে এটা কেঁচুৱা আছিল নাম তাৰ হ'ল ৰেজাউল কৰিম আৰু গৰু ছাগলী বিক্ৰী কৰি আনি টকা 1 লাখ টকামান আনি থৈছিল সেইবিলাকো জগল আৰু মৰাপাট আছিল ধান আছিল এইবিলাক ইমান দুখীয়া মানুহ দুখীয়া পৰিয়াল তাৰ একোৱেই নাই আনুমানিক কিমান সম্পত্তি হ'ব আনুমানিক তেওঁৰ 7-8 লাখ টকাৰ মানে আপোনাৰ ক্ষতি হৈছে দুৰাৰোগ্য কৰ্কট জয়ৰ মন্ত্ৰৰে
নেটৱৰ্ক 18 আৰু সহযোগী প্ৰতিষ্ঠানৰ এক ঐক্যবদ্ধ বৃহৎ সজাগতা অভিযান ৰাজধানী দিল্লীৰ ওবেৰ হোটেলত অনুষ্ঠিত হৈছে এই অভিযানৰ উদ্বোধনী অনুষ্ঠানটি সজাগতা অভিযানৰ আৰম্ভৰ পূৰ্ণ এয়া কাৰ্যসূচী এক বিশেষ সজাগতা অভিযান সঞ্জীৱনী আৰু এয়া আমি পোনপটীয়া সম্প্ৰচাৰলৈ আপোনালোকক লৈ গৈছো got us going. After that, there was all these milestones, and we were able to go on to start the phase 1 trial and even phase 2 trials, and I will just cover that in a bit. So the first holiday planning matlab দিল্লীত ঐক্যবদ্ধ বৃহৎ সজাগতামূলক অভিযান এয়া দিল্লীৰ ওবেৰ হোটেলত যি উদ্বোধনী অনুষ্ঠান আমি পোনপটীয়া সম্প্ৰচাৰ এয়া অব্যাহত ৰাখিছোঁ কেঞ্চাৰ কৰ্কট ৰোগে যি ধৰণৰ এটা ভয়াৱহ ৰূপ লয় কিন্তু ইয়াৰ পৰা বাচিব পৰা যায় বা কৰ্কট ৰোগৰ সৈতে যুঁজ দিব পৰা যায় যদিহে প্ৰথম পৰ্যায়ত এক চিনাক্ত কৰিব পৰা যায় বা ধৰা পেলাব পৰা যায় দুৰাৰোগ্য বুলি কোৱা হয় কিন্তু দুৰাৰোগ্য কৰ্কট জয়ৰ মন্ত্ৰ কেনেকুৱা হ'ব পাৰে and these graphs show that when we made them tackle CD19 positive cells they were getting destroyed and this graph shows that if we did not express CD19 they did not get touched so this was a highly selective therapy which could target exactly what we wanted and not touch anything else that we didn't want and the most important thing was when the patents were filed it met all several novelty and inventive steps and industrial applicability most importantly, it got a worldwide freedom to operate, so we were free to develop this without infringing on anybody's patents or rights. The next step was that, okay, we did all the preclinical studies and there were many more, but then how do you manufacture it? If you want to use a product for human beings, our law, in fact any country's law, requires that you manufacture it to human use levels, which is normally done by big pharmaceutical companies. And they with big budgets. You require a good manufacturing practice facility, which is regulated by the law of the land, by the DCGI and the CDSCO, and then you have to prepare it over there. And this often entails a lot of changes in your protocols from the lab. Now, we didn't know who was going to manufacture it. We tried to wait a long time for some industry party to pick it up, but I'm really sorry to say, Indian industry did not pick it up. So we said we'll go it alone. And that's what happened over here. This is just to explain to you how manufacturing occurs. Basically, we have the vector, which was designed by Dr. Rahul Purwar and his team, and we have the blood from the patients. What we do is that these are what we call the inputs. Then we take them through all these steps, which you need not know, just that several steps are allowed. Then that is called the production process. And then we do all these quality control tests on the final product, and then we have what we call the final product, that is the CAR T cells, which are now ready to be infused. Basically, in pharmacological terms, you could say that this is the drug substance, the vector that we have designed, this is the drug process, and the final output is the drug product. Now, all of this needs to be done in legally compliant industrial setting. So how would we do it? What happened was that Dr. Rahul Purwar converted his own office into a GMP facility. This was a small-scale GMP facility which we were able to make small batches of CAR T cells and we would be able to take it to trial. We constructed a similar facility in Tata Memorial Center. This facility got the CDSCO approval for the trial. The next big challenge was regulatory compliance. When we started in 2015, there was no regulatory network. We didn't know the law that we would need to meet to be able to get this into a human trial. So we started following the US FDA norms and very grateful that in 2019, finally the document was brought out by the government of India and the committee was formed and the regulations were formed which would be allowing us to use cell therapy in India. But this is just an indication of the number of committees which had to screen this, and for the best part was, and also the worst part, was that for many of these committees, this was the first such work reaching their desk. So it was a learning experience for us and for them, and there was a lot of mutual learning by which we were able to make the path forward. And this was just for the preclinical work. For the clinical trial, we had to again pass through all these hoops. And anybody tells you the DCGI in India is not tough, I can tell you we were grilled for hours and hours and hours on this. In the end, I was wondering, don't these people take a break? I mean, when are they going to even have lunch or something, or a tea break? They just grilled us and grilled us and grilled us. In the end, fortunately, there were just 3 minor observations, which we managed to put together rapidly, go back to them with the results 3 months later, and they approved it.
So with this, we were able to publish our work, and on the 4th of June in 2021, the first patient for CAR-T was infused in Tata Memorial Center, and it was hailed as a historic day for our country. And 2 weeks later, my colleague সম্প্ৰচাৰ আমি এই বিশেষ কেম্পেইনৰ কথা আপোনালোকক জনাই গৈছো আন কিছু খবৰলৈ আগবাঢ়িম হাতীচুঙত কৰ্মৰত অৱস্থা 2 শ্ৰমিকৰ মৃত্যু ঘটিছে জল জীৱন আঁচনিৰ প্ৰকল্পৰ নিৰ্মাণ কাৰ্যৰ সময়ত ঘটিল অঘটন প্ৰকল্পৰ টেংকিত পৰি মৃত্যু কাকৱালি ললে দুগৰাকী শ্ৰমিকে মৃত ময়ৰাবাৰীৰ আমিৰ হুছেইন আৰু সাইফুদ্দিন জাজৰি আৰক্ষীয়ে উদ্ধাৰ কৰিছে দুইটা মৃতদেহ হাতীচুঙত কৰ্মৰত অৱস্থা 2 শ্ৰমিকৰ মৃত্যু ঘটিছে জল জীৱন আঁচনিৰ প্ৰকল্পৰ নিৰ্মাণ কাৰ্যৰ সময়তে ঘটিছিল অঘটন আৰু প্ৰকল্পৰ টেংকিত পৰি দুগৰাকী লোকৰ মৃত্যু ঘটিছে মৃত লোক দুজন ময়ৰাবাৰীৰ আমিৰ হুছেইন আৰু সাইফুদ্দিন জাজৰি আৰক্ষীয়ে উদ্ধাৰ কৰিছে মৃতদেহ আৰু ইতিমধ্যে ঘটনাৰ তদন্ত আৰম্ভ হৈছে হাহাকাৰ লাগিছে যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি হৈছে ঘটনাটোৰ পিছতে কেনেকৈ টেংকিত পৰিল আৰু কেনেকৈ তাত উদ্ধাৰ কৰিবলগীয়া কোনো নাছিল এই ধৰণৰ প্ৰশ্নবোৰ উত্থাপন হৈছে কিছু সময় পিছতে আমি আমাৰ সাংবাদিকৰ সৈতে ফোনযোগে সংযুক্ত হ'ম প্ৰকল্পৰ টেংকিত পৰি দুগৰাকী শ্ৰমিকৰ মৃত্যু ঘটাৰ এই ঘটনা হাতীচুঙত কৰ্মৰত অৱস্থাত কি হৈছিল প্ৰথমে কিছু ভাষ্য আছে সেয়া আগবঢ়াই লওঁ তলতে যে বাঘটা আছে যে বা আর টকটা খুলি খুলি গৈছে এটা নামিছে হি পৰি মানে আৰু এটা নামিছে হি পৰি হি ঘৰ ভৰি মজা মাৰি দুইটা ঘৰ মৰিলে তো আমি কেইজনে কাম কৰি আছে ভাই তিনটা পাঁচটা কৰি আছে আৰু কি হৈছিল অধিক জানিম আমি হাতীচুঙৰ এই ঘটনাটোৰ পিছতে জল জীৱন আঁচনিৰ প্ৰকল্পস্থলীতে অঘটন ঘটাৰ পিছতে যথেষ্ট প্ৰতিক্ৰিয়া দেখা গৈছে আৰু ইয়া পৰিয়ালৰ লোক কান্দনত ভাগি পৰা পৰিলক্ষিত হৈছে জাজৰি আৰক্ষী উদ্ধাৰ কৰিছে মৃতদেহ দুইটা পৰিয়ালক খবৰ দিয়া হৈছে প্ৰকল্পৰ টেংকিত পৰি মৃত্যু ঘটিছে দুগৰাকী লোকৰ দুজন শ্ৰমিক কিন্তু কি হৈছিল আমাৰ সৈতে আমাৰ সাংবাদিক ভাস্কৰ জ্যোতি হয় মুহূৰ্তত আমি সংযুক্ত হৈছো ভাস্কৰ কি হৈছিল সেইখিনি সময়ছোৱাত আৰু তাত আসলতে দুগৰাকীয়ে আছিল শ্ৰমিক নে আন তাত শ্ৰমিকো আছিল তাত কি ধৰণৰ পৰিস্থিতি হৈছিল কেনেকৈ অঘটন ঘটিছিল গীতাশ্ৰী আজি সন্ধিয়া যি আচলতে শোকাবহ ঘটনা সংঘটিত হ'ল হাতীচুং অঞ্চলত এই শোকাবহ ঘটনা অঞ্চল জুৰি শোকৰ ছাঁ পেলাইছে আচলতে হাতীচুঙত জনস্বাস্থ্য কাৰিকৰী বিভাগৰ জল জীৱন আঁচনিৰ কাম চলি আছিল আৰু সেই কাম চলি থকা অৱস্থাতে তাত দুজনকে শ্ৰমিক আজি মৃত্যুমুখত পৰা আচলতে যিটো নলা খান্দি থকা হৈছে সেই নলাটোত আচলতে তেওঁলোক দুজন শ্ৰমিক আছিল সেই শ্ৰমিক দুজনে কোনো তাতে আচলতে এডাল বাঁহৰ ওপৰত তেওঁলোকে উঠি গৈছিলে আৰু তাৰ কাৰো সহায় লোৱা নাছিল যাৰ ফলত তেওঁলোকে নলাটোত পৰি গৈছিল আৰু পৰি যোৱাৰ ফলতে এই শোকাবহ ঘটনাটো সংঘটিত হয় আচলতে কেইবাজনো শ্ৰমিকে তাত কাম কৰি আছিলে কিন্তু আজি সন্ধিয়া ভাগত যেতিয়া তেওঁলোকে কোনো ধৰণৰ কাৰো সহায় নোলোৱাকে এডাল বাঁহৰ ওপৰেদি নলাটো গৈছিল আৰু তাৰ ফলতে তেওঁলোকে নলাটোৰ পৰা পৰি গৈছিল আৰু পৰাৰ ফলতে সেই আচলতে দুৰ্ঘটনাটো সংঘটিত হয় আৰু যাৰ ফলত ময়ৰাবাৰী আমিৰ হুছেইন আৰু সাইফুদ্দিন নামৰ যি দুগৰাকী শ্ৰমিকৰ মৃত্যু হৈছিলে গীতাশ্ৰী ভাস্কৰ লগতে তাত আপুনি কৈছে যে সেই সময়ছোৱা সন্ধিয়ালৈকে দুগৰাকীয়ে আছিল শ্ৰমিক কিন্তু তাত কোনো তত্ত্বাৱধায়ক তেনেকুৱা ধৰণৰ কোনো নাথাকে নেকি বা এওঁলোকে কেতিয়ালৈকে কাম কৰিব এডাল বাঁহৰ ওপৰত দুইজন উঠিছে এই ধৰণৰ কথাখিনি পোহৰলৈ আহিছে তাত সুৰক্ষাৰ দিশবোৰ চোৱা নহয় নেকি প্ৰসংগ কিন্তু এনেকুৱা ঘটনা ঘটাৰ লগে লগে উত্থাপন হয় ঠিকেই কিন্তু তাৰপিছত আকৌ তল পৰি ৰয় হয় চাওক গীতাশ্ৰী আপুনি কোৱা কথাটো একেবাৰে সত্য আচলতে যিহেতু তাত ঠিকাদাৰে কাম কৰে ঠিকাদাৰৰ দায়িত্ব থাকে যে শ্ৰমিকসকল সন্ধিয়াৰ পিছত কাম বন্ধ কৰি দিব লাগে কিন্তু সেই ঠিকাদাৰৰ দায়িত্ব আচলতে কেনেদৰে পালন কৰিছিল সেয়া এক বিচাৰ্য বিষয় হৈ পৰিছে যিহেতু তেওঁলোকে কোনো ধৰণৰ আচলতে সুৰক্ষা নোহোৱাকে সেই বাঁহৰ ওপৰেদি গৈ নলাটোলৈ গৈছে যাৰ ফলত তেওঁলোকে আচলতে এজন নলাটোৰ পৰা পৰি গৈছিল আৰু তাৰপিছতে দ্বিতীয়জনো পৰিছিল আচলতে তাত যিখিনি শ্ৰমিক আছিল সেই শ্ৰমিককেইজনে পিছত ধৰিব গৈছিল যদিও তেওঁলোক নলাটোত পৰি পেলাই তাত নিৰুদ্দেশ হৈ পৰিছিল আৰু পৰৱৰ্তী সময়ত আৰক্ষী উপস্থিত হৈ সেই মৃতদেহ দুটা উদ্ধাৰ কৰিছিল কিন্তু এটা কথা ক'ব লাগিব যে আচলতে গাফিলতি বুলি ক'ব লাগিব ঠিকাদাৰৰ গাফিলতি বুলি ক'ব লাগিব বিভাগ হয়
ঠিকাদাৰৰ গাফিলতিৰ কথা তাত চৰ্চিত হৈছে, পোহৰলৈ আহিছে, অভিযোগ উত্থাপন হৈছে। প্ৰকল্পৰ টেংকিত পৰি মৃত্যু ঘটা এই দুয়োগৰাকী শ্ৰমিকৰ পৰিয়ালৰ মাজত এতিয়া হাহাকাৰ। আমি বিদায় লৈছোঁ আপোনাৰ পৰা, ধন্যবাদ। ফালে গুৱাহাটী মহানগৰীত আকৌ সেই একেটা দৃশ্য, এইবাৰ গুৱাহাটীৰ খালী স্থানহে বেলেগ। স্থান হৈছে এইবাৰ গুৱাহাটীৰ জুৰোডত, য'ত ঘটিছে অঘটন। পথৰ মাজত এইবাৰ আকৌ একেধৰণে গাঁত খান্দি থোৱা আছিলে। গাঁতটো আপোনালোকক দেখুৱাম ভিজুৱেলছ। পথৰ মাজত খান্দি থোৱা গাঁতৰ বাবে কোনোমতে প্ৰাণ ৰক্ষা পৰিছে এজন যুৱকৰ। সেই গাঁতটোত খান্দি থোৱা সেই গাঁতৰ বাবে পুনৰ দুৰ্ঘটনা ঘটিছিল, য'ত উন্মুক্ত গাঁতত পৰি গুৰুতৰভাৱে আহত হৈছে বাইক আৰোহী এগৰাকী। প্ৰথমে যি গাঁতৰ বাবে এগৰাকী ছাত্ৰীয়ে গণেশগুৰিত মৃত্যু সাৱটিবলগীয়া হৈছিলে, আৰু সিদিনা আজি ৪-৫ দিন আগৰ ঘটনা, য'ত হেঙেৰাবাৰীৰ নিচু বাগানৰ এজন যুৱকে হেঙেৰাবাৰীৰ পথৰ মাজত থকা এটা গাঁতত দুৰ্ঘটনাত পতিত হৈ মৃত্যু সাৱটিবলগীয়া হৈছিল ২টা দিন চিকিৎসালয়ত থকাৰ পিছত। কিন্তু এই উন্মুক্ত গাঁতবোৰৰ প্ৰতি কেতিয়া দায়িত্ব ল'ব কৰ্তৃপক্ষই? কিয়নো এই গাঁত খান্দি থোৱা হয় ঠিকেই, কিন্তু তাত বেৰিকেড দিয়া কোনো ধৰণৰ ব্যৱস্থা কৰা নহয়, যাৰ পৰিপ্ৰেক্ষিতত অঘটন এটাৰ পিছত এটা ঘটিয়ে আছে। আৰু ইয়াৰ বাবে দায়িত্ব কোনে ল'ব, সেই এটা প্ৰশ্ন ৰৈ গৈছে। এই যি ঘটনা আপোনালোকক দেখুৱাইছোঁ, বাইকখন চাওক, বাইকৰ সৈতে পৰিছিল, আহত হৈছে বাইক আৰোহী নীলোৎপল বৰা। আঘাত কিছু গুৰুতৰ বুলি জনা গৈছে। সুন্দৰপুৰত সংঘটিত হ'ল এই ঘটনাটো। উৰণ সেতুৰ নিৰ্মাণৰ বাবে শ্ৰমিকে তাত গাঁত খান্দি থৈছিলে। ঠিকে আছে, গাঁত খান্দিবলগীয়া হৈছে, গাঁত খান্দিছে, কিয়নো তাত উৰণ সেতুৰ নিৰ্মাণ কাৰ্য চলি আছে। কিন্তু সেই যেতিয়া এটা প্ৰকাণ্ড তাত গাঁত থাকিব, গাঁতটো আপুনি নিশ্চয় দেখিছে, সেই দৃশ্য আপুনি দেখিছে। তাৰ পৰা বাইকখন উদ্ধাৰ কৰা হৈছে, বাইকখন বিশেষভাৱে এই ধৰণে উঠাই থকা দেখা গৈছে ভিজুৱেলটোত। কিন্তু এই গাঁত তাত থকা যি বেৰিকেডৰ ব্যৱস্থা কোনে কৰিব? ঠিকাদাৰ প্ৰতিষ্ঠানৰ তেওঁলোকৰ দায়িত্ব ইয়াত নাথাকে নেকি? বাৰম্বাৰ এই সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে আনকি নিৰ্দেশনা দিছে, কিন্তু তাৰ পিছতো যেন একাংশ এই ধৰণৰ প্ৰতিষ্ঠানৰ একাংশ লোকৰ বা যিসকলে তাত দায়িত্বত থাকে, যিসকলে এই গাঁত বা সেয়া খান্দিবলৈ দিছে, তেওঁলোকৰ যেন গা নলৰে। যাৰ পৰিপ্ৰেক্ষিতত পুনৰ আকৌ সেই দৃশ্য চাওক। অৰ্থাৎ গুৱাহাটীৰ ৰাজপথত এতিয়া কোনোবা এটা পথত ভালদৰে আপুনি বাহনখন চলাই যাবই লাগিব, অকণমান ইফাল সিফাল হ'লেই হয়তো অঘটন ঘটিব পাৰে, কিয়নো আগত হয়তো সন্মুখত এনেকুৱা এটা গাঁত খান্দি থোৱা হ'ব পাৰে ক'ৰবাত, আৰু অকণমান অসাৱধান হোৱাৰ লগে লগে হয়তো তাত অঘটন ঘটিব পাৰে। যি অঘটন এইগৰাকী যুৱকৰ ক্ষেত্ৰত ঘটিছিল গুৱাহাটীৰ জুৰোডত। উৰণ সেতুৰ বাবে তাত গাঁত এটা খান্দি থোৱা হৈছিল, কিন্তু তাত কোনো ধৰণৰ বেৰিকেড নথকাৰ কথা পোহৰলৈ আহিছে। উৰণ সেতু নিৰ্মাণৰ বাবে শ্ৰমিকে য'ত গাঁতটো খান্দিছিল, দুৰ্ঘটনাৰ পিছতে গাঁতটো শ্ৰমিকে তাত টিনপাত ঢাকি দিছে, টিনপাতৰ বেৰ দিছে, ঠিকেই। কিন্তু সেই টিনপাতৰ বেৰ পূৰ্বে কিয় দিয়া নহ'ল? কিয় এটা দুৰ্ঘটনাৰ বাবে সকলোৱে ৰৈ থাকিবলগীয়া হ'ল? আজি যদি সেই যুৱকজনৰ আন কোনো অঘটন ঘটিলেহেঁতেন, দায়িত্ব কোনে ল'ব? এই ধৰণৰ প্ৰশ্নবোৰ বাৰম্বাৰ উত্থাপন হয় এনেকুৱা এটা ঘটনা ঘটাৰ পিছত, কিন্তু সেই আকৌ এটা সময়ত গৈ সকলোখিনি তল পৰি ৰয়গৈ। নিবনুৱাক ঋণ দিয়া আদৰ্শ দেখুৱাইছে বন্ধন বেংকে। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ দৰে হোজাইতো বন্ধন বেংকৰ পৰা লোৱা ঋণৰ জৰিয়তে স্বাৱলম্বী হৈছে দুই ভাতৃ। নিবনুৱাক ঋণ দি আদৰ্শ দেখুৱাইছে বন্ধন বেংকে। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ দৰে হোজাইতো বন্ধন বেংকৰ পৰা লোৱা ঋণেৰে স্বাৱলম্বী হৈছে দুই ভাতৃ। পঢ়া শুনা সামৰাৰ পাছত জীৱিকাৰ বাবে হাবাথুৰি খাব লগা হৈছিল সঞ্জয় বিশ্বাস আৰু মৃত্যুঞ্জয় বিশ্বাস নামৰ ভাতৃদ্বয়। স্থানীয় লোকৰ পৰামৰ্শ শুনি এদিন দুয়ো কাষ চাপিল বন্ধন বেংকৰ হোজাই শাখাৰ। মেনেজাৰৰ সৈতে কথা বতৰা পাতি কিছুদিনৰ ভিতৰতে নথি পত্ৰ দাখিল কৰিলে ককায়েক ভায়েকে। কাগজ পত্ৰ পৰীক্ষা কৰাৰ পাছতে বন্ধন বেংকৰ হোজাই শাখাই অনুমোদন জনালে ঋণৰ বাবে জনোৱা ভাতৃদ্বয়ৰ আবেদন। সঞ্জয় বিশ্বাসৰ ঋণৰ পৰিমাণ 1,60,000 টকা, মৃত্যুঞ্জয় বিশ্বাসৰ 2,30,000 টকা। ধনৰ প্ৰথম কিস্তি হাতত পৰা মাত্ৰকে হোজাইৰ যোগীজান বজাৰত সঞ্জয় বিশ্বাসে আৰম্ভ কৰিলে কাপোৰৰ দোকান। কাষতে জোতা চেণ্ডেলৰ আন এখন দোকান দিলে ভায়েক মৃত্যুঞ্জয় বিশ্বাসে। মই আগততো এনে আছিলোঁ, তাৰপিছত এই বন্ধন গোটৰ মই খবৰটো পালোঁ। তাৰপিছত তাতে মই গ্ৰুপত সোমাই গৈছিলোঁ। গ্ৰুপত সোমাই কিনে মই টকা লৈছিলোঁ। ফাৰ্ষ্ট টাইম টকা লৈছিলোঁ 30,000 টকামান। তাৰপিছত এনেকুৱা চলিছে মোটামুটি আজিলৈকে 5 বছৰ হৈ গ'ল। এতিয়া মই পাৰ্চনেল লোনত আছোঁ। এতিয়া মই 1,60,000 এতিয়া লৈছোঁ। লৈ কিনে মোৰ এতিয়া দোকানটো মই সজাইছোঁ আৰু ভালেই চলিছে। এইটো বন্ধন বেংকৰ লগত মই থাকি কিনে ভালেই পাইছোঁ আৰু আশা কৰোঁ আগত আৰু ভাল হ'ব। সুৰক্ষিত বেংক ব্যৱস্থাৰ লগতে বন্ধন বেংকে ৰাজ্যত এইদৰেই হাঁহি বিৰিঙাইছে শ শ নিবনুৱাৰ মুখত।
বন্ধন বেংকে বহুজনক যোগান ধৰিছে ভোকৰ ভাতমুঠি হোজাইৰ পৰা প্ৰণৱ শৰ্মাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট সময়খিনিতে এটা চমু বাণিজ্যিক বিৰতি সাধাৰণ ষ্টীল